আজি কাম বন কৰি অলপ বেংকত গ'লোঁ। আজি এটা ব্লগ দি আছোঁ আপোনালোকে চাব, দিনটো কি কি কৰিলোঁ আৰু কি কি মানে দৌৰা দৌৰি কৰিলোঁ চাব আপোনালোকে। বিশাল গ'লোঁ বেংকৰ পৰা, বিশালৰ পৰা আহি বিশালত কি কি ল'লোঁ আপোনালোকক দেখাই আছোঁ। কিবা কিবি অফাৰ আছিল সেইকাৰণে বিশালৰ পৰা কিবা কিবি আনিলোঁ আমি। এইটো পানী জাৰ আনিলোঁ, ইলেক্ট্ৰনিক জাৰবিলাক যে সেইটো আনিছোঁ। ইয়াত মেগীও বনা যায়, আণ্ডা বনা যায়, চাহ বনা যায়। এইটো অফাৰ আছিল, অফাৰত সেইকাৰণে আনিছোঁ। অফাৰ আছিল নেকি? ঊষা কোম্পানীৰ খুলিয়ে দেখাই আছোঁ, ভিতৰ দি খোলা, খোলা এতিয়া খোলা। লেতেৰা কিবা ভিতৰ ভিতৰ দিয়া ভিতৰটো এইটো আৰু আছে বেডশ্বীট। বেডশ্বীটো অফাৰ আছিল, বেডশ্বীটো দুখন আনিলোঁ, ডাবল বেডশ্বীট এখন দুখন আনিছোঁ। আৰু আৰু অলপ বস্তু আনিছোঁ, পনীৰ ভুজিয়া বিস্কুট, অটছ বনাইছোঁ, এইটো ফান ফুড খাব কাৰণে আনিছোঁ। আৰু এই দুটা নাফিচৰ বস্তু, এইটো শ্লাইম, এইটো শ্লাইম, এইটো আনিছোঁ বিগ বজাৰৰ পৰা, বিশালৰ পৰা নহয়। বিগ বজাৰত গৈছিলোঁ কিবা এটা বস্তু বিচাৰিব, তাৰ পৰা চিধা এইটো আনিয়ে খাইছে। 20 পিচ আছিল, 20 পিচ আছিল, আনিয়ে খুৱাই ষ্টাৰ্ট কৰিলে। এইকেইটাই আনিছোঁ আৰু আৰু একো আনা নাই। এইটো 2800 আছিল দাম, অফাৰ প্ৰাইচ দিছে, অফাৰ প্ৰাইচটো তলত ট্ৰাই কৰে না, ইয়াত অফাৰ প্ৰাইচ আছে 1300 লৈছে। এইটো সেইকাৰণে লৈ আহিলোঁ, লাগে ঠাণ্ডা পিছে খেলা ষ্টাৰ্ট কৰিয়ে দিল শ্লাইম দি। পানী গৰম দিছোঁ, চাওঁ চেক কৰি, চেক কৰি দিছোঁ তাৰপৰা হ'লেও দিছোঁ মই অলপ। ঘৰতে অলপ গোল্লা বনালোঁ কেইটামান, ঘৰতে খাবৰ কাৰণে আমি চাৰিটা মানুহে বনাই আছোঁ। খাই বৈ সন্ধিয়া অলপ ওলাই গ'লোঁ, অলপ মেলা আহিছে আমাৰ অলপ আগত, তাতে এতিয়া পেটৰ কামত ৰখিলোঁ, এতিয়া তেল ভৰাব ৰখিছে পেটৰ কাম। মেলাৰ আচাৰবিলাক খাই বহুত ভাল লাগে, মানে দেখিও ভাল লাগিছে, আচাৰ লৈ ল'ব লাগে। নাফিজৰ ফেভৰেট কাপটো মই মাজিব যাওঁতে ভাঙি গ'ল হাতৰ পৰা, পৰি নাফিজে খং উঠিছে। মেলাৰ পৰা আহি বহুত ভাগৰ লাগিছে, আজিৰ ব্লগটো ইমানে বেছি দীঘলীয়া নকৰোঁ, এইখিনি আপোনালোকক দেখিছোঁ কেনেকুৱা লাগিছে জনাব।